আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। ৰাজ্যৰ সাম্প্ৰতিক বানত 31খন জিলাৰ বান আৰু 5খন জিলাৰ খহনীয়াত 8,12,000ৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে। বানত প্ৰায় 82,000 হেক্টৰ কৃষিভূমি প্লাবিত হৈছে। আনহাতে বান আৰু এতিয়ালৈকে হোৱা ভূমিস্খলনত 5জন লোকৰ মৃত্যু হৈছে। বান খহনীয়াত সৰ্বাধিক ক্ষতিগ্ৰস্ত হোৱা ডিমাহাচাও জিলাৰ পৰিস্থিতি বৰষুণ কমাৰ পৰিপ্ৰেক্ষিতত কিছু পৰিমাণে স্বাভাৱিক হৈছে। জিলাখনৰ হাৰাংগাজাও, লাইচং, গুইজাং আদি কেইবাটাও অঞ্চলৰ এতিয়াও হাফলঙৰ সৈতে পথ যোগাযোগ বিচ্ছিন্ন হৈ আছে। অঞ্চলসমূহৰ পথ মেৰামতি তথা পৰিষ্কাৰৰ বাবে দিনে ৰাতিয়ে কাম কৰি থকা হৈছে। লামডিং হাফলং পথ লঘু যান বাহন আৰু সা সামগ্ৰী কঢ়িওৱা যান বাহনৰ বাবে মুকলি কৰি দিয়াৰ লগতে ঠায়ে ঠায়ে বিদ্যুৎ সংযোগ আৰু ইণ্টাৰনেট সেৱা মুকলি কৰি দিয়া হৈছে। ডিমাহাচাও জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা জাৰি কৰা এখন জাননীযোগে ৰাজ্যৰ সাম্প্ৰতিক বান পৰিস্থিতিৰ বাবে ডিমাহাচাও জিলাৰ যাতায়াত ব্যাহত হোৱাৰ পৰিপ্ৰেক্ষিতত আজি অনুষ্ঠিত হ'বলগীয়া নিযুক্তি সমাৱেশ অহা 8 জুনলৈ পিছুৱাই দিয়া হৈছে বুলি জানিবলৈ দিছে। দৰং জিলাৰ বান পৰিস্থিতিও ক্ৰমাতোন্নত হৈছে। ব্ৰহ্মপুত্ৰকে ধৰি বৰনদী, ননৈ, মঙলদৈ, নোৱা নদী আদি আটাইকেইখন নৈতে জলপৃষ্ঠ হ্ৰাস পাইছে। বৰ্তমান জিলাখনত প্ৰায় 28,000ৰো অধিক লোক বানপীড়িত হোৱাৰ লগতে 20,000 হেক্টৰৰো অধিক কৃষিভূমি প্লাবিত হৈ আছে। এছ ডি আৰ এফ, এন ডি আৰ এফ, সেনাবাহিনীৰ লগতে বিভিন্ন উদ্ধাৰকাৰী দলে এতিয়ালৈকে ৰাজ্যখনৰ বান আৰু ভূমিস্খলনত বিভিন্ন স্থানত আবদ্ধ হৈ থকা 21,884 লোকক উদ্ধাৰ কৰিছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে উত্তৰ পশ্চিম আৰু পূব ভাৰতত অহা দুদিন ধৰি ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে বুলি প্ৰকাশ কৰিছে। বতৰ বিজ্ঞান বিভাগে জনোৱা বতৰৰ আগজাননী অনুসৰি অসমৰ লগতে অৰুণাচল প্ৰদেশ, মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, ছিকিম আৰু পশ্চিমবংগৰ হিমালয়ৰ পাদদেশ অঞ্চলত দুদিন ধৰি পাতলীয়া বৰষুণ আৰু বিজুলী ঢেৰেকণি হোৱাৰ সম্ভাৱনা আছে। কভিডজনিত পৰিস্থিতি শাম কটাৰ পাছত অসমীয়া ছবি জগতে নতুন গতি লাভ কৰাৰ লগতে বহু ছবিৰ নিৰ্মাণৰ কাম অব্যাহত আছে। এই ক্ষেত্ৰত অসম চৰকাৰেও যথাসম্ভৱ সহযোগিতা আগবঢ়াইছে। জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'ৰ সচিব শ্ৰীমতী মণিকা বৰগোহাঁয়ে এই কথা প্ৰকাশ কৰিছে। শ্ৰীমতী বৰগোহাঁয়ে কয় যে জ্যোতি চিত্ৰবনত আন্তৰ্জাতিক চলচ্চিত্ৰ মহোৎসৱৰ আয়োজন কৰি বিশ্ব চিনেমাৰ সৈতে চলচ্চিত্ৰ প্ৰেমী তথা কলা কুশলীসকলক চিনাকি কৰি দিয়া হৈছে আৰু অহা অক্টোবৰ নৱেম্বৰ মাহত আন্তৰ্জাতিক শিশু চলচ্চিত্ৰ মহোৎসৱ কৰাৰ পৰিকল্পনা কৰি থকা হৈছে। শ্ৰীমতী বৰগোহাঁয়ে কয় যে জ্যোতি চিত্ৰবনে লাভ কৰা বিশেষ এখন আঁচনিযোগে ছবি নিৰ্মাণৰ অত্যাধুনিক সম্পাদনা, শব্দ প্ৰক্ষেপণৰ সকলো ধৰণৰ সা সঁজুলি তথা ব্যৱস্থা শীঘ্ৰে উপলব্ধ হ'ব। কেন্দ্ৰীয় চৰকাৰে কভিড-19 অতিমাৰীৰ ফলত দুবছৰ বন্ধ হৈ থকা হজ যাত্ৰা এইবাৰ পুনৰ আৰম্ভ হ'ব বুলি জনাইছে যে এইবাৰৰ হজ যাত্ৰাৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে স্বচ্ছ হোৱাটো নিশ্চিত কৰিব আৰু হজ যাত্ৰীসকলৰ ওপৰত যাতে অতিৰিক্ত ধনৰ বোজা নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজি নতুন দিল্লীত হজ সমন্বয়ক আৰু হজ সহায়কসকলৰ এখন দুদিনীয়া প্ৰশিক্ষণ কাৰ্যসূচী মুকলি কৰি সংখ্যালঘু পৰিক্ৰমা মন্ত্ৰী মুক্তাৰ আব্বাছ নাকভিয়ে এই কথা জানিবলৈ দিয়ে। তেওঁ কয় যে এইবাৰৰ হজ যাত্ৰাৰ সকলো প্ৰক্ৰিয়া 100% ডিজিটেল হোৱাৰ বাবে ভাৰতীয় মুছলিমসকলৰ বাবে বহু আকাংক্ষিত হজ যাত্ৰা অতি সুচল হ'ব। উল্লেখযোগ্য যে এইবাৰ প্ৰায় 79,000 ভাৰতীয় মুছলিমে হজ যাত্ৰা কৰিব আৰু ইয়াৰে 50% মহিলা। কেন্দ্ৰীয় ব্যক্তিগত আৰু ৰাজহুৱা অভিযোগ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে কালি কয় যে চলিত বৰ্ষৰ পৰা নন গেজেটেড পদত নিযুক্তিৰ বাবে প্ৰাৰ্থীৰ বাছনি কমন এলিজিবিলিটি টেষ্ট কেটৰ দ্বাৰা কৰা হ'ব। চলিত বৰ্ষৰ শেষৰ ফালে প্ৰথমটো পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বুলি শ্ৰীসিঙে জানিবলৈ দিয়ে। ব্যক্তিগত আৰু প্ৰশিক্ষণ বিভাগৰ 6খন স্বায়ত্তশাসিত পৰিষদৰ যুটীয়া বৈঠকত অংশগ্ৰহণ কৰি শ্ৰীসিঙে কয় যে কেন্দ্ৰীয় নিয়োগ এজেঞ্চিয়ে বিভক্তৰ অধীনত অৰাজপত্ৰিত পদত নিযুক্তিৰ বাবে এই বছৰৰ শেষৰ ফালে প্ৰথমবাৰৰ বাবে অনলাইন কেট পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। দেশৰ প্ৰতিখন জিলাতে এনেধৰণৰ একোটা পৰীক্ষা কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে। ডিব্ৰুগড়ৰ মোহনাঘাটত থকা ডিব্ৰুমুখ ৰাজ্যিক চিকিৎসালয়ৰ উদ্যোগত আজি এখন ডেংগু ৰোগ প্ৰতিৰোধ সম্পৰ্কীয় স্বাস্থ্য সজাগতা সভা অনুষ্ঠিত হয়। এই সভাত 3খন গাঁৱৰ আশাকৰ্মীৰ সৈতে 3খন ভিলেজ হেলথ, চেনিটেশ্যন আৰু নিউট্ৰিচন কমিটিৰ সদস্যবৰ্গ লগ হৈ নিজ নিজ গাঁৱৰ লগতে ওচৰৰ সকলো গাঁৱতে ডেংগু নিৰ্মূল কৰাৰ উদ্দেশ্যে সজাগতা সভা আৰু সজাগতা ৰেলী অনুষ্ঠিত কৰে। যোৰহাটৰ জিলা স্বাস্থ্য সঞ্চালকালয়ৰ নিৰ্দেশ মৰ্মে আজি জিলাখনৰ ৰংদৈ প্ৰাথমিক উপস্বাস্থ্য কেন্দ্ৰৰ উদ্যোগতো এখন ডেংগু ৰোগ প্ৰতিৰোধ সম্পৰ্কীয় সজাগতা সভা অনুষ্ঠিত হয়।
ডিব্ৰুগড় সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক থানেশ্বৰ বৰাৰ নতুন দিল্লীৰ এখন ব্যক্তিগত চিকিৎসালয়ত আজি মৃত্যু হয়। অসম নাট্যগোষ্ঠী সদৌ অসম নামঘৰ সমন্বয় সমিতিকে ধৰি বিভিন্ন ৰাজহুৱা প্ৰতিষ্ঠানৰ সৈতে জড়িত শ্ৰী বৰা প্ৰায় দুসপ্তাহ ধৰি যকৃত ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 73 বছৰ। আজিৰ আঞ্চলিক বাতৰি ইমানেই।